আৰু আপোনাক যে ইয়াত যে কৈছে মিলিটাৰী বুলি আপুনি মানে হয় হয় মই ডিফেন্সত কৰিছিলে নেকি আগতে ডিফেন্সত মই কৰিছিলোঁ মই 33 বছৰ চাকৰি কৰি পেলাই মই ৰিটায়াৰ হ'লোঁ ইণ্ডিয়ান আৰ্মি নেকি হয় ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান আৰ্মি ন হয় আছাম ৰিবেন দেখিছে নহয় সন্মুখত ইণ্ডিয়ান আৰ্মি মানুহ যোৱাবাৰ মৰাকলঙত মানে ছেকেণ্ড প্ৰাইজ পোৱা মহটো আৰু এইফালে খুৰী আৰু লগতে ইজনী মাইকী মহজনী হয় হয় শিল পাইছিলোঁ তাৰপিছতে ধৰক এতিয়া আৰু পিছফালে ৰাইজৰ লগত ক'ত আহি আছে চাক না পুৰা মানে সৰিয়হৰ মাজে মাজে মানে চবফালে শাক চাক আছে এইফালে মূলা আছে কাষত তো পুৰা সৰিয়হৰ মাজে মাজে আহি আছোঁ আগত মানে ডাঙৰ মহ এটা আছে তো সেই মহটো দেখাবলৈ আৰু কোৱা আছে মিলিটাৰী মহ বোলে তো আপোনালোকক এতিয়া দেখাবলৈ গৈ আছোঁ মিলিটাৰী মহ তো হেল্ল' সম্বিক মোৰ ব্লগলৈ মই বিক্ৰমে স্বাগতম জনাইছোঁ অন্য এটা ব্লগলৈ আশা কৰোঁ ব্লগটো চাই ভাল পাব মই আহি আছোঁ বৰ্তমান দেবেন চন্দ্ৰ নাথে আৰু চিকাবৰীত তো মোৰ সন্মুখত মানে এইফালে দেখিছে নহয় এই ঘৰটোতে দেবেন চন্দ্ৰৰ মহ আছে আৰু এতিয়া আহি আছোঁ আমি একেলগতে চাওক না কিমান মানুহ আহি আছোঁ পুৰা সৰিয়হৰ মাজে মাজে আৰু একে ফাৰ্ষ্ট মই আহিছোঁ মানে মোৰ পিছত বহুত মানুহ আহি আছে দেখিছে নহয় তো একেলগতে গৈ আছোঁ আগত আগত তেখেতৰ ঘৰটো দেখিছেনে তো দেখাবলৈ গৈ আছোঁ আগত চাই থাকিব ভিডিঅ'টো অকলে যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু সন্মুখত মানে আগত গৈ আছে দেবেন চন্দ্ৰ দাস আৰু তেখেতৰ লগতে যাম এতিয়া তেখেতৰ মহটো চাবলৈ ই দূৰত আছে মহটো দেখিছেনে আৰু ইমান মানুহ অহাৰ কাৰণে সৰু আগৰ মাইকী মহজনী কেনেকৈ দৌৰিছে চাওক না ভয় খাইছে তাই ভয় খাইছে বহুত মানুহ অহাৰ কাৰণে ভয় খাইছে নেকি আৰু মহটো চাওক না কেনেকৈ আহিছে এইটো চাওক না মহটো সন্মুখৰ পৰা চাওক এতিয়া দেখিছেনে আৰু মহটো সজা আছে ন আৰু আপোনালোকৰ সন্মুখত এয়াই হৈছে দেবেন চন্দ্ৰ দাস খুৰা মহটো এইবাৰ ফাৰ্ষ্ট ফাৰ্ষ্ট ক'ত যাম বুলি ভাবিছে ফাৰ্ষ্ট মই যাব বিচাৰিছোঁ বৰদৈ ফিল্ডত বৰদৈ ফিল্ডত যাব হয় বৰদৈ ফিল্ডত মই যাম বুলি আশা কৰিছোঁ ৰাইজক পদধূলা দেখাম বুলি হয় হয় এতিয়া ভগৱন্ত প্ৰভুৱে কি কৰে যুঁজ হ'ব বাৰু আমিতো আশা কৰিছোঁ যুঁজ হ'বলৈ হয় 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 আৰু ইয়াত তেখেতৰ মহটো চাওক মোৰ পোৱালটো এতিয়া নতুনকৈ কিনা গৈছে বৰ্তমান আজি 8 মাহ 9 মাহমান হ'ল মহটো কিনা নতুনকৈ আনিছে ন হয় হয় ক'ৰ পৰা আনিছে মহটো এই আপোনাৰ মহটো কিন্তু একচুৱেলি মহটো হ'ল আপোনাৰ বৰদল হয় বৰদল আপোনাৰ নেপালী বুলি কোৱা ল'ৰা এটা হয় সেই ল'ৰাটোৰ পৰা মই মহটো কিনিছিলোঁ হয় এতিয়া মহটো কিনা আজি প্ৰায় 9 মাহমান হৈছে 1,15,000 কিনিছিলোঁ আৰু আপোনাক যে ইয়াত যে কৈছে মিলিটাৰী বুলি আপুনি মানে হয় হয় মই ডিফেন্সত কৰিছিলে নেকি ডিফেন্সত মই কৰিছিলোঁ মই 33 বছৰ চাকৰি কৰি পেলাই মই ৰিটায়াৰ হ'লোঁ ইণ্ডিয়ান আৰ্মি নেকি হয় ইণ্ডিয়ান আৰ্মি ইণ্ডিয়ান আৰ্মি ন হয় আছাম ৰিবেন দেখিছে নহয় সন্মুখত ইণ্ডিয়ান আৰ্মি মানুহ আৰু আপোনাৰ এতিয়া যুঁজত মিলিটাৰী বুলি ক'লে বহুত মানুহে চিনি পাবই তেতিয়াহ'লে আৰু প্ৰাইজ চাইজ পাইছেনে আগতে প্ৰাইজ মানে যোৱা বেলেগ মহেদি পাইছেনে নাই আগতেতো আপোনাৰ মহ আছিলে আগত মোৰ আছিল মোৰ হয় তাৰপৰা আগত মোৰ পাইছিলোঁ প্ৰাইজ তেতিয়া শিল পাইছিলোঁ হয় হয় শিলৰ হেৰি আছিল হয় মানে বহুত আগত আৰু বহুত আগত পালোঁ এতিয়াতো এতিয়াহে প্ৰাইজ হৈছে আগতে যে চিলে আছিলে হয় চিল আছিল আগত হয় হয় চিল পাইছিলোঁ তাৰপিছতে ধৰক এতিয়া দিন প্ৰাইজ দিয়া হৈছে হয় হয় কি হয় ৰাইজক কেনেকৈ দেখাব পাওঁ মহটোৰ এইটো আইডিয়া কিমানমান বয়স হ'ব আপোনাৰ মতে মোৰ মহটো এতিয়া বয়স এতিয়া চদাৰত ভৰি দিছে আৰু 6 বছৰ 7 বছৰমান বয়স হৈছে মানে ছবছৰ হৈছে 6 বছৰমান হৈছে ন অলপ এতিয়া পাৰিলে আখৰা দেখাবলৈ চেষ্টা কৰিম যদি পাৰোঁ আৰু দেখিছে নহয় সন্মুখৰ পৰা মহটো চাওক এইটো এতিয়া ৰাইজক দেখাম বুলি আশা কৰিছোঁ ৰাইজে আশীৰ্বাদ কৰিলে আৰু অঁ ৰাইজৰ আশীৰ্বাদটো মেইন আৰু ৰাইজৰ কাৰণে যদি ইমানখিনি কৰি আছে ৰাইজেতো আশীৰ্বাদ দিবই বাৰু আপোনালোকক আৰু দেখিছে নহয় সন্মুখৰ পৰা মহটো চাওক এতিয়া অঁ ইমান মানুহ আহিছে মৰাকলঙত যে বগা মহৰ লগত জুইছিলে এইটোৱে আছিল নেকি হয় নেকি নাই মই চাইছোঁ ইয়াৰ যুঁজ মোৰ প্ৰথমবাৰ চাইছোঁ মহটোৰ সেইটো মহৰ ভিডিঅ' দিছোঁ বাৰু ইয়াৰ লগৰ যিটো জুইছিলে অঁ চিনি পাইছোঁ দিয়ক এতিয়া চিনি পাইছোঁ তাৰপিছত আপুনি এইবাৰ কিনিছে মানে আৰু তো চিনি পাইছে নহয় মৰাকলঙত যিটো মহ বগা মহটোৰ লগত যুঁজিছিলে ফাৰ্ষ্ট প্ৰাইজ পাইছিলে যে সেই হাৰা মহটো এইটো আৰু এতিয়া ইয়াত আহি গ'ল মহটোৰ
এতিয়া নতুন মালিক দেখিছেনে আপোনালোকে চিনি পাইছে তেখেতক। আৰু চিকাবৰী মিলিটাৰী দেবেন চন্দ্ৰ দাসৰ হাতত আছে এতিয়া এই মহটো, আৰু তেখেতৰ নামতে এইবাৰ পৰা এই মহটো দেখা হ'ব ফিল্ডত। তো অলপ দেখাবলৈ চেষ্টা কৰিম যদি আখৰা পাৰোঁ, যদি শিঙা মাটি লয় অলপমান। বহুত ঠাণ্ডা হয় ন, সজাল বহুত পাইছিল কিন্তু আৰু মুখটো, মহটোৰ বয়স বেছি হোৱা নাই, 6 বছৰ হৈছে। আৰু এয়া সন্মুখত মিলিটাৰী দেবেন চন্দ্ৰ দাস, আৰু ইফালে সৰিয়ে দিছে নাই মহত, মহজনী সৰিয়ে লৈ আছে সন্মুখত। চাওক আমাৰ গোৱালটো বৰ্তমান এতিয়া আছে, গোৱালটো আহিব এতিয়া। আমাৰ কি গোৱাল মানে এতিয়া মানে আপোনালোকৰ সন্মুখত যোনে মহটো বেছিকৈ ৰাখে তেখেতক মই চিনাকি কৰাই দি আছোঁ। এতিয়াতো দেখালোঁ, আৰু যোনে মহটো বেছিকৈ যোনে ৰাখি থাকে তেখেতক চিনাকি কৰাই দি আছোঁ। তো চাই থাকিব অকলে ভিডিঅ'টো। আৰু এইটোৱে হৈছে মিলিটাৰী দেবেন চন্দ্ৰ দাসৰ মহটো, আৰু দেখিছেই নহয় মহটো কিমান ধুনীয়া হৈ আছে। আৰু যোৱাবাৰ মৰা কলঙত মানে ছেকেণ্ড প্ৰাইজ পোৱা মহটো, আৰু এইফালে খুৰী আৰু লগত সেইজনী মাইকী মহজনী, আৰু এইফালে আমাৰ ককাই বৰদলত আছেনে মহ, আৰু ডাঙৰে নে এনেকুৱা আমি সেইপিনৰ পৰা নেদেখা কাৰণটো হৈছে এইপিনে ডাউনত আছে যে মনটো সেয়া দেখা নাই, মই বোলো ক'ত আছে নাই দেখা নাই। এনে এইকেইদিন ইফালে দি আছিলে, আজি সেইফালে দি আছে। আমাৰ কলা মাহ পেলাই আছে, ঘাঁহ পানী নাই যে ঘাঁহতো বহুত পইচা। অঁ নাই যাবই আৰু অকণমান ৰাখিলা।